এক অক্টোবৰৰ পৰা তিনিদিনীয়াকৈ শিলপুখুৰী নামঘৰত শাৰদীয় মেলা। শাৰদীয় দুৰ্গোৎসৱৰ লগত সংগতি ৰাখি ঋতম ভৰা গোষ্ঠীয়ে এক অক্টোবৰৰ পৰা তিনি অক্টোবৰলৈ তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰিছে শাৰদীয় দুৰ্গোৎসৱ মেলা। দেওবাৰে মেলাখন উদ্বোধন কৰে প্ৰতিদিন টাইমৰ মুখ্য পৰিচালন সঞ্চালক স্মিতাক্ষী বি গোস্বামীয়ে। মুকলি অনুষ্ঠানত উপস্থিত থাকে জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈকে ধৰি গৰিষ্ঠ সংখ্যক উদ্যোগী মহিলা। শিলপুখুৰী নামঘৰত আয়োজন কৰা এই মেলাখনত 20খনকৈ বিপণী উপলব্ধ। বিপণীসমূহত এৰী, মুগা, পাট, টছৰ, মেখেলা চাদৰৰ লগতে কাঞ্চিপুৰম, জামদানি, মটকা শাড়ী বিক্ৰীৰো ব্যৱস্থা কৰা হৈছে। লগতে পশ্চিমবংগৰ খাদী শাড়ীও উপলব্ধ আছে এই বিপণীসমূহত। তদুপৰি অসমীয়া গহনা, হস্তনিৰ্মিত গহনা আৰু অন্যান্য সামগ্ৰীও উপলব্ধ মেলাখনত। উল্লেখযোগ্য যে ঋতম ভৰা গোষ্ঠীয়ে বহাগ বিহুৰ সময়ছোৱাত বহাগী মেলা, ভোগালী বিহুৰ সময়ছোৱাত ভোগালী মেলাও অনুষ্ঠিত কৰি আহিছে। দৰ্শনীয় আপোনাৰ 18খনমান আছে আৰু আপোনাৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে। তেওঁলোক কিছুমান ধেমাজিৰ পৰা আহিছে, কিছুমান লখিমপুৰৰ পৰা আছে আৰু কিছুমান আপোনাৰ বম্বেৰ পৰা আহিছে। তেখেতসকলে আপোনাৰ মেখেলা চাদৰ অনাৰ উপৰিও তেওঁলোকে আপোনাৰ চুৰিদাৰ কামিজ, চেলোৱাৰ, তাৰপিছতে খুব ভাল ভাল মানে ভাল ভাল কোৱালিটিৰ খুব কমতে মানে পোৱাকৈ তেনেকৈ বস্তু আছে। তেওঁলোকে বুবি বৰদলৈ তালুকদাৰ, তেওঁ খুব ধুনীয়াকৈ ইয়াতে উপস্থাপন কৰিছে। সকলো উদ্যোগী মহিলাক একত্ৰিত কৰি এখন মেলা পতাটো খুব সহজ কথা নহয়। যোনটো আমি কৈ থাকোঁ ভোকেল ফৰ লোকেল, লোকেল উদ্যোগী মহিলাক আমি এনকাৰেজ কৰিব লাগে, এইটো এটা খুব সুন্দৰ এক্সাম্পল এটা। তো আমি তেখেতসকলক এনকাৰেজ কৰিবলৈ কাৰণে হ'লেও আমি ইয়ালৈ আহিব লাগে, কাৰণ তেখেতসকল যদি স্বাৱলম্বী নহয় তেতিয়াহ'লে আমাৰ ছ'চাইটিখন পিছ পৰি যায়। তেখেতসকল স্বাৱলম্বী হ'লেহে আমাৰ গোটেই ছ'চাইটিৰ কাৰণে ভাল, আমাৰ গোটেই এনভাইৰমেণ্টটো খুব ভাল হৈ যায়। সেইবাবে মই ভাবোঁ যে সকলো আহক আৰু তেওঁলোকৰ এই বিপণীসমূহ উপলব্ধ কৰক, কিবা এটা নিকিনিলেও তেখেতসকলক এনকাৰেজ কৰিবলৈকে আহক।